Hello viewers, নমস্কাৰ সকলোকে আশা কৰো সকলোৱে ভালে আছে আজি মই আপোনালোকৰ আগত আকৌ এটা নতুন ৰেচিপি লৈ আহিছো আৰু ৰেচিপিটোৰ নামটো চাই আপোনালোকে গম পাইছেই চাগে আজি মই এটা আপোনালোকৰ আগত চিকেনৰ আইটেম আনিছো আৰু চিকেনটো আমি বনাম কলা তিলৰ সৈতে আৰু হেতু বহুতৰে প্ৰিয় হয় ব্ল্যাক সেসামে সিড দিয়া যোনটো চিকেন হয় হেতু সকলোৰে প্ৰিয় হয় আৰু সেই চিকেনটো খাবলে মই এটা আপনার টুপুলা রাইস বনাম আর সাইড ডিশ হিসাবে বনাম এটা পিটিকা গতিকে এই রেসিপিটোৰ নাম মই দিছো সিম্পল থালি উইথ তিল দিয়া চিকেন গতিকে চিকেন তিলৰ সৈতে বনোৱা বহুত ডিশ আছে আৰু বহুত কাণ্ট্ৰিতে এনেকুৱা ডিশ পোৱা যায় যেনেকৈ কোৰিয়ান ফ্ৰাইড চিকেনটো হোৱাইট তিল দি বনোৱা হয় কিন্তু কলা তিলৰ সৈতে চিকেন কাৰী আমাৰ অসমতহে বেছিকৈ প্ৰিয় চ' আজি মই সেইটো ডিশে বনাব ওলাইছোঁ আৰু যোনটো টুপুলা ভাত বুলি কওঁ সেই টুপুলা ভাতটো আমাৰ যিসকল মিচিং ট্ৰাইব হয় তেওঁলোকৰ মাজত বিৰাট বিখ্যাত হয় তেওঁলোকৰ ভাষাত এইটো পুৰাণ কাপিং বুলি কয় আৰু তেওঁলোকে সাধাৰণতে তৰাপাত ব্যৱহাৰ কৰি এই ভাতটো বনায় কিন্তু মই আজি তৰাপাত ব্যৱহাৰ কৰা নাই মই আজি কলপাতে ব্যৱহাৰ কৰিছোঁ আৰু এইটো তেওঁলোকৰ যোনটো ফেষ্টিভেল আলি আই লৃগাঙক তেওঁলোকে বনায় গতিকে কেনেকৈ বনায় আমি চাওঁ ব'লক আৰু পিটিকা এটা থাকিবই লগতে গতিকে কেনেকৈনো বনায় আৰু কি কিনো ইনগ্ৰিডিয়েণ্টছ লাগে আমি চাওঁ ব'লক আহক গতিকে প্ৰথমতে মই এতিয়া তিল দিয়া চিকেনখিনি বনাম আৰু তাৰ কাৰণে মই এয়া চিকেন লৈছোঁ 1 কেজি আৰু এই চিকেনখিনি মই এতিয়া মেৰিনেট কৰিম তাৰপিছত আমি মাংসখিনি বনাম এয়া মেৰিনেট কৰিবলৈ মই হালধি দিছোঁ তাৰপিছতে মই দিম জিৰা গুড়ি এয়া তাৰপিছত ধনিয়া গুড়ি আৰু গৰম মছলা তাৰপিছতে নিমখ আন্দাজমতে আপোনালোকে দিব আৰু এয়া মিঠাতেল দিছোঁ মিঠাতেল দিলে কি হয় যিখিনি মছলা আমি দিছোঁ সেইখিনি বহুত ধুনীয়াকৈ মাংসখিনিৰ লগত লাগি যায় আৰু মেৰিনেশ্যনটো ভাল হয় এয়া ভালকৈ আপোনালোকে এনেকৈ মাংসখিনি সানিব আৰু এইটো আপোনালোকে 3 ঘণ্টাও থ'ব পাৰে বা তাতকৈ বেছিও থ'ব পাৰে চ' এয়া দেখিছে মই এয়া ধুনীয়াকৈ সানি দিছোঁ মাংসখিনি আৰু মই এইটো অভাৰনাইট থ'ম কিন্তু আপোনালোকে মিনিমাম 3 আৱাৰ্ছ থ'ব গতিকে নেক্সট ডে মই ফ্ৰিজৰ পৰা উলিয়াই থ'লোঁ মাংসখিনি উলিয়াই পেলাই অকণমান ৰুম টেম্পাৰেচাৰত আহিব দিছোঁ কাৰণ ঠাণ্ডাই আমি বনাব নোৱাৰোঁ এতিয়া যিহেতু তিল দিয়া চিকেন হয় সেইটো কাৰণে আমি কলা তিল লৈছোঁ আৰু এইখিনি আমি ড্ৰাই ৰোষ্ট কৰিম এতিয়া আৰু লগতে কেইটামান জালুক লৈছোঁ সেইকেইটাও আমি ড্ৰাই ৰোষ্ট কৰিম চ' প্ৰথমতে আমি পেন এখন লৈছোঁ ড্ৰাই ৰোষ্ট কৰিবলৈ আৰু অকণমান গৰম হ'ব দিম গৰম হ'লত এই যিখিনি তিল মই লৈছিলোঁ সেই তিলখিনি তাত দি দিম দি পেলাই ভালদৰে ড্ৰাই ৰোষ্ট হ'বলৈ দিম আৰু তিলখিনি ড্ৰাই ৰোষ্ট কৰোঁতে মন কৰিব যে তিলখিনি জ্বলি নাযায় সেইকাৰণে ল' ফ্লেমত আপোনালোকে ভাজিব তিলখিনি কাৰণ জ্বলি যোৱা চান্স থাকে আৰু এয়া দেখিছে তিলখিনি কি ধুনীয়াকৈ ফুটি উঠিছে মানে আমাৰ ড্ৰাই ৰোষ্ট কৰা হৈ গৈছে আৰু আপোনালোকে এইটো মন কৰিব যে কিটচেনটো পূৰা একদম তিলৰ গোন্ধ ওলাই যাব একদম তেতিয়া আপোনালোকে গম পাব যে তিলখিনি ভাজা হৈ গ'ল গতিকে এয়া তিলখিনি হৈ গ'ল মই এতিয়া বাতিটোতে থৈ দিম যাতে অকণমান ঠাণ্ডা হওক তাৰপিছত মই এইখিনি গ্ৰাইণ্ড কৰিম এয়া দেখিছে মই বাতিটোতে থৈ দিছোঁ ঠিক সেইদৰে মই এই জালুককেইটাও এতিয়া ড্ৰাই ৰোষ্ট কৰি ল'ম কাৰণ ড্ৰাই ৰোষ্ট কৰি ল'লে জালুকৰ যিটো কেঁচা গোন্ধ থাকে সেইটো নাইকিয়া হৈ যাব আৰু তেতিয়া ভাল লাগিব গতিকে এয়া মই ড্ৰাই ৰোষ্ট কৰি লৈছোঁ খুব বেছি কৰিব নালাগে অকণমান জাষ্ট ৰোষ্ট কৰিলে হৈ যাব এইটো হৈ গ'ল চ' জালুককেইটাও মই থৈ দিলোঁ আৰু মই এইকেইটাও গ্ৰাইণ্ড কৰি ল'ম চ' প্ৰথমতে মই তিলখিনি এনেকৈ মিক্সিত মাৰি ল'ম এয়া আপোনালোকে দেখিছে এয়া আমাৰ তিলখিনি হৈ গ'ল মাৰা তেনেধৰণে মই এই জালুককেইটাও গ্ৰাইণ্ড কৰি ল'লোঁ তাৰপিছত এতিয়া আমি চিকেনটো বনাম তাৰ কাৰণে কেৰাহী এখন ল'ম আৰু কেৰাহীখন গৰম হ'লত মই ইয়াত মিঠাতেল দিম
মিঠাতেল আপোনালোকে আন্দাজ মতে দিব, বেছিকৈ দিলে মাংসত বেছি ভাল লাগে। তেলখিনি গৰম হ'লত মই তেজপাত কেইখিলামান এনেকৈ দি দিম, যাতে ধুনীয়া গোন্ধটো ওলায় তেজপাতৰ। তাৰপিছত এয়া পিঁয়াজ 3টা মই সৰু সৰুকৈ কাটি লৈছিলোঁ, এই পিঁয়াজখিনি মই তেলত এনেকৈ দি দিম, দি পেলাই ভালকৈ ভাজিম, যাতে ধুনীয়া ব্ৰাউন কালাৰ হৈ যায় পিঁয়াজখিনি। আৰু পিঁয়াজখিনি ভাজি থকাৰ সময়ত অকণমান নিমখ দি দিম মই এনেকৈ, তেতিয়া সোনকালে মানে ৰং হয় পিঁয়াজটোৰ। আপোনালোকেও দি চাবচোন। এয়া দেখিছে মই পিঁয়াজখিনি ভাজি আছোঁ। তাৰপিছতে এয়া নহৰু আদা আৰু জলকীয়া মই চিলি কাটাৰত মাৰি লৈছিলোঁ, আৰু চিলি কাটাৰত মাৰি মই এনেকৈ দিম। আপোনালোকে মিক্সিত গ্ৰাইণ্ড কৰিলেও গ্ৰাইণ্ড কৰি ল'ব পাৰে, কিন্তু এনেকৈ চিলি কাটাৰত মাৰি দিলে মাংসত বনাওঁতে বেছি টেষ্ট হয় খাবলৈ। গতিকে এয়া মই দিলোঁ, দি পেলাই এইখিনিও ভালদৰে পিঁয়াজখিনিৰ লগত মই ভাজিম। এতিয়া অলপ দেৰি এনেকৈ ভাজিম যেতিয়ালৈকে পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ নাযায়। এয়া দেখিছে পিঁয়াজখিনি। এতিয়া সেই ছাইডত আপোনালোকে দেখিছে যে মই আলু আৰু ডিম বইল কৰি আছোঁ। গতিকে আমি অসমীয়া নহয় জানো, আৰু অসমীয়া ডিছত পিটিকা নহ'লে নহয়, গতিকে সেয়া দি মই পিটিকা বনাম। এয়া আমাৰ পিঁয়াজখিনি হৈ গ'ল। এতিয়া মই এই পিঁয়াজখিনিত যিখিনি মেৰিনেট কৰি থৈছিলোঁ মাংসখিনি, সেইখিনি দি দিম। দি পেলাই মাংসখিনি ভালদৰে মই ভাজিম, যাতে পিঁয়াজখিনি আৰু মাংসখিনি একেলগে মিহলি হৈ যায়। বহুত ধুনীয়া লাগিছে ৰংটো নহয় জানো, আৰু দেখি একদম লোভ লাগি গৈছে। চাই থাকক আৰু লোভ লাগিব আপোনালোকৰ। এয়া মই মছলা দিছোঁ, ধনিয়া গুড়ি, তাৰপিছত জিৰা গুড়ি আৰু এই গৰম মছলা গুড়ি দি পেলাই এয়া ভালদৰে লৰাই দিছোঁ। আপোনালোকে যদি চিলি পাউডাৰ দিব বিচাৰে চিলি পাউডাৰ দিব পাৰে, কিন্তু মই যিহেতু জালুক ব্যৱহাৰ কৰিছোঁ সেইকাৰণে মই চিলি পাউডাৰ দিয়া নাই। মই এই ভিডিঅ'টোত পিটিকা ৰেচিপিটো দিয়া নাই, যিহেতু মই ভাবোঁ যে পিটিকাটো সকলোৱে বনাব জানেই। আৰু যদি আপোনালোকক তাৰ ৰেচিপিটো লাগে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত জনাব, মই বেলেগ এটা ভিডিঅ'ত সেইটো কভাৰ কৰি দিম। চ' এয়া আমাৰ চিকেনখিনি দেখিছে ভালদৰে মজখোৱা হৈ গৈছে, আৰু অকণমান পানী দি দিম যাতে তলত লাগি নাযায়, আৰু এনেকৈ ভালদৰে আকৌ লৰাই দিম। চিকেনখিনি ফ্ৰাই হৈ গৈছে অলম'ষ্ট, এয়া দেখিছে। এতিয়া আমি ঢাকনিখন মাৰি থ'ম, আৰু এতিয়া যিখিনি তিল আমি গ্ৰাইণ্ড কৰিছিলোঁ আৰু জালুক, সেইখিনি মই মিক্স কৰি ল'ম, আৰু পানী দি এটা ধুনীয়া পেষ্ট বনাই ল'ম, যাতে দুইটা ভালদৰে মিক্স হৈ এটা ধুনীয়া পেষ্ট হয়। এয়া দেখিছে মই পেষ্ট বনাই লৈছোঁ। এই পেষ্টটো বনোৱাৰ পিছত মই সেই চিকেনখিনিত দি দিম। এয়া পেষ্টটো বনোৱা হৈ গ'ল, আপোনালোকে দেখিছে। আৰু আমাৰ এই পিটিকা বনাবলৈ যিটো আলু আৰু ডিম বইল কৰিছিলোঁ সেইটো আমাৰ হৈ গ'ল। এইখিনি দি আমি এতিয়া পিটিকা বনাম। চ' এইখিনি মই থৈ দিওঁ এতিয়া। আৰু এয়া চিকেনখিনি দেখিছে খুব ধুনীয়া ৰং এটা হৈছে, আৰু বিৰাট ধুনীয়া স্মেল এটা ওলাইছে। এতিয়া মই যিখিনি পেষ্ট বনাইছিলোঁ তিল আৰু জালুকৰ, সেইখিনি মই তাত এনেকৈ দি দিম। দিয়াৰ পিছত ভালদৰে লৰাই দিম যাতে মিহলি হৈ যায় পেষ্টখিনি চিকেনখিনিৰ লগত। এয়া দেখিছে নহয় আমাৰ চিকেন হৈ আছে। ভালদৰে লৰাই দিব, লৰোৱাৰ পিছত ঢাকনিখন মাৰি দিব আৰু অলপ দেৰি সিজিবলৈ দিব। এয়া চাওক আমাৰ চিকেনৰ কালাৰটো দেখিছে কি ধুনীয়া হৈ গৈছে। এটা কলাৰ নিচিনা ৰং আহিব তিল দিয়াৰ বাবে, আৰু বিৰাট ধুনীয়া গোন্ধ এটা ওলাব, তিলৰ গোন্ধ যোনটো। এয়া চাওকচোন কিমান ধুনীয়া লাগিছে, খাব মন গৈছে নহয় জানো। এয়া আমাৰ চিকেনখিনি হৈ গ'ল, এতিয়া নমাই থ'লোঁ। এতিয়া আমি যিহেতু টোপোলা ভাত বনাম তাৰ কাৰণে মই এখন কেৰাহীত পানী অকণমান গৰম কৰিবলৈ দিছোঁ, গৰম হ'বলৈ। আৰু এইখিনি গৰম হৈ মানে আমি টোপোলাকেইটা বনাই লওঁ আহক। এয়া মই বৰা চাউল 3 ঘণ্টা তিয়াই থৈছিলোঁ, আৰু তিয়াই থৈ পেলাই ফুটা খৰাহী এটাত এনেকৈ মেলি থৈছোঁ।
যাতে পানীখিনি পৰি যায় আৰু এই চাউলখিনি দি মই টোপোলাটো বনাম এতিয়া গতিকে এয়া লৈছোঁ চাউলখিনি কলপাতৰ ওপৰত আৰু কলপাতখিনি আপোনালোকে পুৰি ল'ব যদি পুৰাৰ ভিডিঅ'টো আপোনালোকে চাব বিচাৰিছে মই ওপৰত তাৰ লিংকটো দি দিম মই অলৰেডি আগতে দিছিলোঁৱেই তাৰ মানে ৰেচিপি এটাত কেনেকৈ পুৰিব লাগে গতিকে এনেকৈ মই টোপোলা এটা বনাই ল'ম চাউলখিনিৰ লগত আৰু এনেকৈ গাঁঠি মাৰি দিম এয়া দেখিছে নহয় অলপ টাইটকৈ মাৰিব যাতে খোল খাই নাযায় নহ'লে চাউলখিনি ওলাই যাব এয়া দেখিছে এটা টোপোলা হৈ গ'ল আৰু এনেকৈ আমি বনাই ল'ম এয়া মই আগতে বনাই থৈছিলোঁ কেইটামান এইখিনি এতিয়া আমি যিখিনি পানী গৰম হ'বলৈ দিছিলোঁ কেৰাহীত সেই টোপোলাকেইটা আমি সেই কেৰাহীখনত দি দিম এয়া দেখিছে সাৱধানে দিব পানীখিনি গৰম হয় আৰু দিয়াৰ পিছতে এইখিনি 35 মিনিটছ আমি এনেকৈ থ'ব লাগিব পানীত উতলাব লাগিব আৰু এয়া ঢাকনি এখন মাৰি দিব এনেকৈ তাৰপিছত 35 মিনিটছৰ পিছত এয়া চাওক কলপাতৰ ৰংটো চেঞ্জ হৈ গ'ল আৰু ফুলি ফুলি গ'ল মানে আমাৰ চাউলখিনি সিজি গ'ল আৰু পানীটো কমি গ'ল নহয় জানো মানে আমাৰ চাউলখিনি ভালদৰে হৈ গ'ল এতিয়া আমি টোপোলাকেইটা নমাই থ'ম আমাৰ টোপোলা ৰাইচ ৰেডি এয়া নমাই থৈছোঁ মই দেখিছে এয়া আমাৰ টোপোলা ভাত হৈ গ'ল আৰু লগতে সেয়া মই পিটিকাও বনাই ল'লোঁ আৰু এয়া আমাৰ চিকেন এতিয়া আমি ছাৰ্ভ কৰিম এয়া আমি এতিয়া তিল দিয়া মাংস বাঢ়িছোঁ বানবাতিতে বাঢ়িছোঁ মই আজি দেখিছে ইমান ধুনীয়া হৈছে কালাৰটো আৰু মোৰ কিন্তু খাব মন গৈছে দেই আপোনালোকৰ নাজানো ইমান ধুনীয়া হৈছে দেখিছে আৰু এইটো আমি খাম টোপোলাৰ ভাতৰ সৈতে আৰু লগতে আমাৰ থাকিব পিটিকা এয়া চিকেন আৰু এয়া আমাৰ পিটিকা যোনটো মই বনাই থৈছিলোঁ ডিম আৰু আলুৰ পিটিকা এয়া আমাৰ পিটিকাটো দিছোঁ এতিয়া আমি টোপোলাৰ যোনটো ৰাইচ আছিলে সেইটো টোপোলাটো খুলিম এনেকৈ খুলি ল'ব আৰু এয়া চাওক আমাৰ টোপোলা ভাত এয়া আমাৰ টোপোলা ৰাইচ served with তিল দিয়া chicken and aloo pitika is ready. Hope you liked the recipe and thank you for watching.